সরকারৰ অমৃত কলহ এই অমৃত কলহৰ বাবে কংগ্ৰেছত অন্তৰকলহ অমৃত কলহৰ বাবে বিভেদ সৃষ্টি হৈছিল দেৱতা আৰু অসুৰৰ মাজত এইবাৰ অমৃত কলহৰ বাবে বিভাজন আহিছে কংগ্ৰেছৰ অন্তৰচৰাত সরকারের অমৃত কলহ অভিযানত অংশ লৈ রুখত পৰিছে কংগ্ৰেছৰ তিনি বিধায়ক ৰেকিবুদ্দিন আহমেদ ভাস্কৰ বৰুৱা আৰু আব্দুল বাতেন খন্দকাৰ সরকারের অমৃত কলহ অভিযানত ভাগ লৈ তিনি কংগ্ৰেছ নেতাই যেন এইবাৰ ৰাইজলৈ এৰি দিছে গদ্দাৰ পাৰ্ট টু এই তিনিগৰাকী বিধায়কৰ বিৰুদ্ধে দলে শাস্তিমূলক ব্যৱস্থা নললে অহা ন অক্টোবৰত পদত্যাগ কৰিব বহু জিলা কংগ্ৰেছৰ সভাপতিয়ে তত্বাৱধায়ক জিতেন্দ্ৰ সিং আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ হাতত জমা দিব পদত্যাগ পত্ৰ ভাস্কৰ বৰুৱা আব্দেন বাটেন খণ্ডকৰ আৰু ৰেকিবুদ্দিন আহমেদ তিনিওজনৰ বিৰুদ্ধে বিভেদ ব্যৱস্থা ল'ব লাগে নহ'লে আমাৰ কৰ্মীবিলাকৰ সন্মুখত তেখেতৰ তিনিওজনে ক্ষমা খুজিব লাগিব ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টে নিজৰ পষ্টৰ পৰা ৰিজাইন দিব আৰু আমাৰ প্ৰদেশ কংগ্ৰেছৰ বহুত কেইজন বিষয়বাবে নিজৰ পষ্টৰ পৰা ৰিজাইন দিবৰ কাৰণে সাজু হৈছে আমি 9 তাৰিখে সভাপতি মহোদয়ক স্মাৰক পত্ৰ দিম লগতে 48 ঘণ্টা টাইম দিম 11 তাৰিখে আমাৰ জিতেন্দ্ৰ সিং ছাৰ আহিব আমাৰ প্ৰভাৰী দিল্লীৰ পৰা তেখেতকো এই বিষয়ে আমি অৱগত কৰাম ইফালে জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰাণা গোস্বামীয়ে ক'লে আমাক দুইতাল মৰা নেতা নালাগে আমাৰ যিসকল কৰ্মীসকলক ধৰি ৰখাৰ স্বাৰ্থত দলৰ ভেটি সুদৃঢ় কৰাৰ স্বাৰ্থত মই একদম আহ্বান জনাইছোঁ নাইটো সেইসকলে নাই ইস্পাৰ নেটো উস্পাৰ তেওঁলোকে নাই এইপাৰে থাকক নতুবা সিপাৰে যাওক স্পষ্ট কথা ইয়াত আৰু এইদৰে লুকা ভাকু খেলি থাকিলে দলৰ কোনো কৰ্মীয়ে সহ্য নকৰিব ইফালে চৰকাৰৰ অমৃত কলহ যাত্ৰাত অংশ লোৱা কংগ্ৰেছৰ তিনি বিধায়কৰ বিৰুদ্ধে দলে এই পৰ্যন্ত ব্যৱস্থা নোলোৱাৰ বাবে এ পি চি চি সভাপতি ভূপেন কুমাৰ বৰাও সমালোচিত হৈছে দলৰ মজিয়া মুখ্যমন্ত্ৰীৰ লগত মিটি ৰেলী আৰু অমৃত কলহ যাত্ৰাত কংগ্ৰেছৰ বিধায়কে অংশ লোৱা কাৰ্যক দুৰ্ভাগ্যজনক আখ্যা দিছে সাংসদ অজিত কুমাৰ ভূঞাই আৰু এইটো যদি সুধি দিয়া যায় যিকোনো এজন মানুহক সামান্য খবৰ ৰখাৰ ৰাজনীতি তেওঁ নামটোও কৈ দিব এই পৰিস্থিতি কি হৈছে আৰু অমৃত কলহ আগৰো কেইটামান অনুষ্ঠানত কংগ্ৰেছ বিধায়কে যোগদান কৰিছে কিহৰ কাৰণে আৰু মুখ্যমন্ত্ৰীয়ে দাবী কৰিছে যে মোৰ এনেকৈ মানুহ আছে যিবোৰ এইবিলাক কৰি থাকে তেওঁ কিয় ক'ব পাৰিছে লক্ষণীয়ভাৱে লক্ষীমপুৰত বঞ্চিত বিজেপি নেতা আৰু কংগ্ৰেছত যোগদানৰ ঘটনাৰ পিছতেই বিজেপিৰ 2-1 বিধায়কে কাউণ্টাৰ দিছিল অচিৰেই বিজেপিলৈ আহিব বহু শক্তিশালী কংগ্ৰেছী নেতা অহা 9 অক্টোবৰত কাকতালীয়ভাৱে যেন তাকেই ফলিয়াবলৈ গৈছে চান্স পাই কংগ্ৰেছলৈ এপাত সৰে এৰিলে বদৰুদ্দিন আজমলেও গোটেই যিমান কংগ্ৰেছী MLA মিনিষ্টাৰসকল আছিল সব 2 নম্বৰী হিচাপে হেমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হৈ কাম কৰি আছে এইটো মই আগৰ পৰা কৈছোঁ ভূপেন বৰাই নিজেই ক'লে যেতিয়া ক্ৰছ ভোটিং হ'ল যে আমাৰ ভিতৰত গাদ্দাৰ আছে আজিলৈকে গাদ্দাৰ কিয় চিনাক্ত কৰিব নাই টিপ্পনী দিলে AIDFৰ বিধায়ক ৰফিকুল ইছলামেও ক'লে কংগ্ৰেছেই খুলিছে কংগ্ৰেছৰ মুখা কংগ্ৰেছৰ মুখা কংগ্ৰেছীসকলে খুলি আছে কংগ্ৰেছ যে বিজেপিৰ এটিম হৈ কাম কৰি আছে আৰু মই কথাটো সদায় কৈ আছোঁ আপোনালোকে যদি ৰেকৰ্ড ওলায় আজি বছৰ বছৰৰ পৰা আমি এই কথাটো কৈ আছোঁ যে কংগ্ৰেছৰ বৃহৎ সংখ্যক প্ৰতিনিধি বিধায়কসকল আৰু নেতাসকল তেখেতসকলে হেমন্ত বিশ্ব ডাঙৰীয়াৰ লগত ভাল সম্পৰ্ক ৰাতিকৈ একেলগে মেল মাৰে ৰফিকুল ইছলামে ক'লে নোম বাচোতে বাচোতে কংগ্ৰেছৰ কম্বলেই নাথাকে আৰু 3 জন যি অমৃত কলহৰ কথা আপুনি ক'লে 3 জন নহয় সেই 13 জন 14 জন 15 জন 18 জন 20 জন কেইজন সংখ্যা হ'ব আৰু মই ভাবোঁ ভূপেন বৰাইটো ক্লিয়াৰ এইকাৰণে কৰা নাই তেখেতৰ নাম বা কোনটো লিষ্টত আছে এই কথাটোও কোনে জানে 3 জন কৰিব মানে লোম বাচতে বাচতে কম্বলে নাথাকিব কংগ্ৰেছৰ কংগ্ৰেছে যদি অসমত নাথাকে অকল UDF আমি কৈ আছোঁ না আমি বিজেপিৰ বিৰুদ্ধে যুঁজিম অসমত একমাত্ৰ বিৰোধী দল এতিয়া AUDF বিপুল কুমাৰ বৰ্মনৰ সহযোগত ব্যুৰ' ৰিপৰ্ট News18 Assam Northeast